बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। ধুমধুমাৰ গুলিয়ানপাৰা পথ দুৰ্ঘটনা, নিহতৰ সংখ্যা চাৰিজনলৈ বৃদ্ধি, চিকিৎসালয়ত দুজনৰ মৃত্যু হোৱাৰ বিপৰীতে গুৱাহাটীলৈ নি থকা অৱস্থাত এজনৰ মৃত্যু, আল্ট্ৰা বাছ বলেৰো আৰু স্কুটিৰ মাজত সংঘটিত হৈছিল মুখামুখি সংঘৰ্ষ। ক্ষিপ্ৰগতি জুৰিয়াৰ আন্দাদুল হত্যাকাণ্ডৰ তদন্ত, গুৱাহাটী তিনিজনক আৰু জখলা বন্ধাত এজনক আটক কৰি আৰক্ষীৰ অনুসন্ধান অব্যাহত, মূল অভিযুক্ত গ্ৰেপ্তাৰৰ পিছতহে পোহৰলৈ আহিব হত্যাকাণ্ডৰ মটিভ, চানমাৰীত উপস্থিত ক্ৰাইম ব্ৰাঞ্চৰ দল। কোকৰাঝাৰত 16 বছৰীয়া কিশোৰীক ধৰ্ষণ, নিচাজাতীয় টেবলেট খুৱাই অপহৰণ কৰি ধৰ্ষণ এটা লম্পটৰ অভিযুক্ত আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ আৰক্ষীয়ে। একত্ৰিত বিৰোধীক তীব্ৰ কটাক্ষ, বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ, বিৰোধী একত্ৰীকৰণে ক্ষতি কৰিব নোৱাৰে বিজেপি মিত্ৰজোঁটক, বিপিএফক এনডিএ চামিল কৰিলে ইউপিপিএলৰ আপত্তি নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰমোদ বড়োৰ। কাইলৈ সোণাৰীত ৰাজ্যিক পৰ্যায়ৰ স্বীকৃত সম্পন্ন কৰা হ'ব প্ৰাক্তন শিক্ষামন্ত্ৰী শৰত বৰকটকীৰ উলুবাৰীৰ বাসগৃহ আৰু ৰাজীৱ ভৱনত বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীক এক শ্ৰদ্ধাঞ্জলি, সোণাৰীলৈ নিয়া হৈছে বৰকটকীৰ নাচৰ দেহ। নিউজ হেডলাইন্স আগবঢ়াইছে ছিগমাছ এভৰিডে স্পাইচেছ। নমস্কাৰ, স্বাগতম, আপুনি চাই আছে বিয়লিৰ খবৰ। আৰম্ভণিতে ব্ৰেকিং নিউজ, বিলাসীপাৰা দুই অস্ত্ৰধাৰী যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। খেদি দুয়োকে কৰাটো কৰিছে আৰক্ষীয়ে। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাথপাৰাত আৰক্ষী অভিযান চলাইছিল, ধৃত দুই যুৱকৰ পৰা গুলীসহ এটা পিষ্টল কৰিছে জব্দ কৰিছে এখন মটৰচাইকেল। ধৃত শফিকুল ইছলাম আৰু মতিউৰ ৰহমান, ধৃত শফিকুলৰ ঘৰ হৈছে বিলাসীপাৰা হাকামা, ধৃত মতিউৰৰ ঘৰ হৈছে চিৰাকুটা দ্বিতীয় খণ্ড গাঁৱত। অস্ত্ৰধাৰী দুই যুৱকক আৰক্ষীৰ মাৰাথন জেৰাই দিয়া চলিছে, অস্ত্ৰ উদ্ধাৰ কৰা হৈছে। বিলাসীপাৰাৰ ঘটনা, ৰাষ্ট্ৰীয় ঘাইপথত খেদি ধৰিছে বিলাসীপাৰাত দুই অস্ত্ৰধাৰী যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। খেদি দুয়োকে কৰাত্ত কৰিছে আৰক্ষীয়ে। আৰু যি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, তাত নাথপাৰাত আৰক্ষীৰ অভিযান চলিছিল আৰু ধৃত দুই যুৱকৰ পৰা গুলীসহ এটা পিষ্টল জব্দ কৰিছে আৰক্ষীয়ে। জব্দ কৰিছে এখন মটৰচাইকেল, ধৃত শফিকুল ইছলাম আৰু মতিউৰ ৰহমান, ধৃত শফিকুলৰ ঘৰ হৈছে বিলাসীপাৰাৰ হাকামাত আৰু ধৃত মতিউৰৰ ঘৰ হৈছে চিৰাকুটা দ্বিতীয় খণ্ড গাঁৱত। আৰু অধিক জানিম এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে। জ্যোতিৰ্ময়, আৰক্ষীয়ে খেদি ধৰিছে দুই অস্ত্ৰধাৰী লোকক। হয় গীতাশ্ৰী, আৰক্ষীৰ হাতত এটা গোপন সূত্ৰত খবৰ আছিল, এখন বাইকত অস্ত্ৰ লৈ দুজন যুৱক গৈ আছিল বিলাসীপাৰাৰ পৰা ধুবুৰী অভিমুখে। তেওঁলোকে বাইকত গৈ থকা অৱস্থাত বিলাসীপাৰাৰ ওচৰতে নাথপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে খেতি তেওঁক আগভেটি ধৰে। আগভেটি ধৰাৰ লগে লগে এই যুৱক দুজন বাইকৰ পৰা নামি বাইকখন পেলাই দি পেলাই তেওঁলোকে ধান খেতিৰ ফালে দৌৰি যাবলৈ চেষ্টা কৰে। তেতিয়া আৰক্ষী পিছে পিছে খেদি যায়। তেওঁলোকক দুজনকে কৰায়ত্ত কৰে, এটা পিষ্টল আৰু গুলি উদ্ধাৰ কৰিছে এই মুহূৰ্তত। আৰু অধিক তথ্যৰ বাবে আৰক্ষীয়ে তদন্ত চলাই আছে। কিন্তু বিকাশে এইখিনি কৈ থব লাগিব, ইয়াৰ পূৰ্বে কিছুদিন পূৰ্বে বিলাসীপাৰা দুটাকে ডাঙৰ ডাঙৰ হত্যাকাণ্ড ঘটনা সংঘটিত হৈছিল। খোৱাপাতিতে এগৰাকী পতি পত্নীক হত্যা কৰা হৈছিল, তাৰ পূৰ্বে এজন ব্যৱসায়ীক গুলিয়াই শূন্য দূৰত্বৰ পৰা, এক কথাত কবলৈ গলে গুলিয়াই হত্যা কৰা হৈছিল খোৱাপাতিতে। এই দুটা ঘটনা সংঘটিত হৈছিল। তাৰ পিছৰ পৰাই কিন্তু আৰক্ষী যথেষ্ট সচেষ্ট হৈ আছিল। বিলাসীপাৰা অঞ্চলত অস্ত্ৰৰ কাৰোবাৰ কোনোবা কৰে নেকি বা অস্ত্ৰৰ লগত কোনোবা জড়িত হৈ আছে নেকি তাৰ লগত তদন্ত চলি আছিল। আৰু ঠিক সেই মুহূৰ্ততে আজি কব লাগিব দুজনকে যুৱক অস্ত্ৰলৈ ধৰা পৰিছে। এতিয়া আৰক্ষী তদন্ত পৰৱৰ্তীত কোনটো ঘটনাৰ লগত তেওঁলোকে জড়িত বা আন কি তেওঁলোকে ঘটনাৰ লগত জড়িত হৈ আছে সেই সমগ্ৰ তথ্য পোৱা যাব। গীতাশ্ৰী, আৰক্ষীয়ে নিশ্চয়কৈ গোপন সূত্ৰ পম খেদি অভিযান চলাইছিলে, খেদি ধৰিছে দুই যুৱকক। আৰু যিহেতু গুলি বা পিষ্টল উদ্ধাৰ কৰা হৈছে, জব্দ কৰা হৈছে মটৰচাইকেল, এতিয়া সন্দেহ এই ধৰণেৰেও উদ্ভৱ হয় যে কেনেকৈ এই গোটেই দুজন আন কিছু লোকৰ সৈতে জড়িত হৈ থাকিব পাৰে।
হয় গীতাশ্রী, আন কিছু লোক জড়িত হয়ে থাকে পরে ইয়ার পূর্বে যদি আমি কব যাওয়া প্রায় এমাহমান পূর্বে দেখা গৈছিল গুয়াহাটির পর কোচবিহার অভিমুখে এখন নৈশ বাছতো ডকাইতি হয়েছিল আর বিলাসীপাড়া সেই অঞ্চল চিরাকুটা অঞ্চলের পর ডকাইতি সংঘটিত হয়েছিল। ডকাইতি করে পেলায় তাতেই নামি গৈছিল আর তাতেও শুনা গৈছিল যাত্রীর পর যে অস্ত্র আছে অস্ত্র দেখায় ভাবুকি দেখায় যাত্রী বাস যাত্রীর পর সর্বস্ব লুটি লৈছিল এই ডকাইতর দলে। এটা সেই তেনে ধরনের ঘটনার লগত বা আন কিবা ঘটনার লগত জড়িত হয়ে আছে নাকি এই দুজন ধৃত দুজন সেই বিষয়ত আরক্ষী তদন্তর পিছনে সমগ্র তথ্য পাওয়া যাব। গীতাশ্রী হয় নিশ্চয় ধন্যবাদ জ্ঞাপন করছো জ্যোতির্ময়, আমাকে এখিনি তথ্য আপনি জানালে। আর এটা ক্ষিপ্র গতিত আগবাড়িছে জুরিয়ার আমদাদুল হত্যাকাণ্ডর তদন্ত। সানমারি আরক্ষী থানাত কেবাগৰাকীও কিন্নর আর আমদাদুলের হত্যাকাণ্ড সন্দর্ভত সোধা পোছা করেছে এটি আরক্ষী। এফালের পর সোধা পোছা আরক্ষী আরম্ভ করেছে জেরার বাবে সানমারি থানালয় আনিছে মহিমাক। আমদাদুলের লগত একেলগে ভাড়াঘর থাকিছিল মহিমায়। রাধাকু জেরা অব্যাহত রাখিছে সানমারি আরক্ষী। জখলাবন্ধা আরক্ষীর সহযোগত গুয়াহাটী আরক্ষী আটক করেছিল রাধাক। নগার চলচলির রাধায় ভাড়াটিয়া হিসাবে আছিল জখলাবন্ধার গরুবন্ধাত আর আরক্ষীয় রাধাক নিশায় আটক করে সোধা পোছা অব্যাহত রাখিছে। সোধা পোছা অব্যাহত আছে আর ইফালে ক্ষিপ্র গতিত এটা আগবাড়িছে জুরিয়ার আমদাদুল হত্যাকাণ্ডর তদন্ত। সানমারি আরক্ষী থানা কেবাগৰাকীও কিন্নর আমদাদুলের হত্যাকাণ্ড সন্দর্ভত সোধা পোছা করেছে আরক্ষীয়ে আর জেরার বাবে সানমারি থানালয় আনিছে মহিমাক। আমদাদুলের লগত একেলগে ভাড়াঘর আছিল মহিলা মহিমা আর রাধাকু জেরা করেছে। বর্তমান যেহেতু জেরা অব্যাহত আছে নিশারে পর সানমারি আরক্ষীর জেরা করেছে আর জখলাবন্ধা আরক্ষীর সহযোগত গুয়াহাটী আরক্ষী আটক করেছিল রাধা। আর এই মুহূর্তে আমি পুনপটিয়াক সংযুক্ত হয়েছো আমার সাংবাদিক মৌসুমী শর্মা বরুয়ার সঙ্গে। মৌসুমী, এই তদন্ত কেনে আগবাড়িছে? বহু কেজন সোধা পোছা আরক্ষী ইতিমধ্যে আরম্ভ করেছে। হয় গীতাশ্রী, চাওক তিনিটাকৈ দিন অতিক্রম করলে আমদাদুল ইসলামের হত্যার, কিন্তু এতিয়ালৈকে হত্যাকারী কোন সেয়া এতিয়ালৈকে পোহরলৈ অহা নাই। যদিও আরক্ষীর সন্দেহ আছে কিন্নর সমাজের উপর, কিন্নর সকলক যেহেতু সন্দেহ করা হয়েছে যে তেওঁলোকৰ মাজৰ পৰাই হয়তো কোনোবাই আমদাদুলক হত্যা করেছে নেকি, সেইদরে নৃশংসভাবে হত্যা করেছে নেকি। কিন্তু আজি বিগত তিনিদিন ধরে যেহেতু সানমারি আরক্ষী থানাত গুৱাহাটী মহানগরীর যিনিটাকৈ ফৈদ আছে কিন্নরের, সকলকে মতা হয়েছে আর সম্পূর্ণরূপে আরক্ষীক সহযোগ করে থানালয় আহিছে। সকলোখিনি কথা আরক্ষীক কৈছে, কিন্তু তার পিছতো যেহেতু উপর আরক্ষীর সন্দেহ কিন্তু এতিয়াও মার যাওয়া নাই। আর যেহেতু মাজরে এগারী মহিমা, যার কথা ইতিমধ্যে আমদাদুলের মাতৃয়ে উল্লেখ করেছিল, সেই মহিমাক আজি সেন্ট্রেল এডিসিপি নন্দিনী কাকতি ইতিমধ্যে কিছু সময় পূর্বে অভিযান চলাই আহিছে। আর তার কালি যেহেতু জখলাবান্ধারপা রাধাক আটক করে অনা হয়েছে আর সেই রাধার নাম উল্লেখ করেছিল আমদাদুলের মাতৃয়ে, গতি লগত লৈ আরক্ষী তদন্ত করে আছে। আর এই সকল কিন্নরক আজি বিগত দুদিন ধরে আরক্ষীয় সোধপোছ অব্যাহত রাখিছে। তেখেতর ফোন আরক্ষীয় রাখি থৈ দিছে, গতি ওপর যেহেতু সন্দেহ ঘনীভূত হয়ে আছে এই সমগ্র হত্যাকাণ্ডট। কি কয় আপনাদের? আমি কি কম, যেটা আমার কিন্নর উপর সন্দেহ করে আছে, যেটা দোষীক করায়ত্ত করি, যেটা দোষীক করায়ত্ত করবে তেতিয়া পোহরলৈ আহিব কোন হত্যাকারী হয়, আর হত্যাকারীক অতি অতি সোনকালে হত্যাকারী করায়ত্ত করবেন আর কঠোরত কঠোর শাস্তি দিব লাগে। আমি তার কারণে ইন্তজার করে আছো, কারণ আমি গোটেখিনি কিন্নার বহুত আজি তিনদিনের পর হারা শাস্তি খাই আছো, কিন্তু এনেকুৱা কারোর লগত যাতে দুবাৰ এনেকুৱা নহয় এটার কারণে প্রশাসনও আমাক লাগিব আর প্রশাসনে এটু ইমিডিয়েটলি তদন্ত করব লাগিব। আমদাদুলক চিনি পাইছিল নে? আমদাদুলক চিনি পাইছিল মানে দেখিছো, হুরি ফুরিছিল আগতে, কিন্তু আমি সেইবিলাক লগত কথা নাপাতো। এইবিলাক কত কত ঘুরি ফুরা হয়, মদ খায় ঘুরি ফুরা, এইবিলাকতো আমি এইবিলাকের লগত আমি কথা নাপাতো। দেশের রাস্তা হাতে ঘুরি ফুরা, কেতিয়াবা মদ চদ খায় মাইকী মানুহবিলাকের লগত লড়াবিলাকের লগত ঘুরি ফুরে রেলগেটে রেলেনে, কিন্তু আমি তার লগত কথা নাপাতো। কি ভুয়া আছে নাকি ভুয়া কিন্নার? ভুয়াইতো, কারণ ভুয়া কিন্নার প্রশাসনও দেখিছে, সব দুনিয়ায় দেখিছে ভুয়া কিন্নার হয়। তেওঁ একটা লড়া আছে, তেওঁ কেনেকৈ অরিজিনাল কিন্নার হব? তেওঁ বিয়া পাতিছিলে, লড়াটো এবাৰ জন্ম হওয়ার এমাহ পিছতে মাক মরি গৈছে। তেওঁর মাক আৰু ইমদাদুলের পুতেক আহি নিজে সাক্ষাৎকার দি গৈছে ইয়াতে অলরেডি, কিন্তু যিকেইটার নাম লৈছি সেইটা মিছা বদনাম দিছে, কিন্তু যেতিয়া দোষী ওলাই পড়ব তেতিয়া পোহরলে সত্য কথা পোহরলে আহিব কোনে ইমদাদুলক হত্যা করেছে। মহিমার নাম যে কৈছে, মহিমা আপনাদের লগরে হয়?
আমাৰ লগৰে হয়, আমাৰ এটা কমিউনিটি, আমাৰ কিন্নাৰ কমিউনিটি, আমাৰ হিজৰা কমিউনিটি আমাৰ বেলেগ হয়। আমি বাধাই নাচ গান কৰোঁ, এইবিলাক কৰোঁ, আমাৰ কমিউনিটিৰে হয়। কিন্তু এতিয়া মানে মাজতে বোলে আহা আমি শুনা পাইছোঁ, কিন্তু দেখা নাই। মাজতে আহিছিল বোলে, দুমাহ থাকি গৈছে, তাৰপিছতে তিনিমাহ পিছত মানে দুমাহ থাকি কিনে আকৌ তিনিমাহ মানে মাজতে গায়েব হৈ দিছিল, গুচি গৈছিল বুলি শুনা পাইছোঁ। তাৰপিছতে মহিমা কোৱা মতে আৰু মানে গুচি গৈছে। তাৰপৰা আৰু ৰেল লাইনত নে ক'ৰবাত আছিল, আৰু ঘৰৰ মালিকেও কৈছে খালী কৰি কেনে যোৱা বুলি, য'ত থাকে মানে গান্ধী বস্তি ৰেল লাইনত তাতে থাকে, থাকিছিল মানে, তাৰপৰা গুচি যোৱা বুলি কৈছে। আৰু ঘৰ মালিকে কৈছে বোলে তাৰ লগত বোলে এজন বোলে ল'ৰা আছে। এতিয়া আৰক্ষী কোৱা মতে গৈছিল আৰক্ষী, এতিয়া তাতে যাওঁতে মানে আৰক্ষী কৈছে, আৰক্ষী পুলিচ প্ৰশাসনক কৈছে সেনেকে মালিকে, কোনোবা এজন ল'ৰা আছিল বোলে সেনেকে কৈছে আমি শুনা মতে। এতিয়ালৈ ৰাধা আৰু ৰজীৰ প্ৰসংগ উত্থাপন হৈছে, আমদাদুলৰ মাতৃয়ে নাম লৈছে ৰাধা আৰু ৰজী, কোন হয় ৰাধা আৰু ৰজী? মই সেইবিলাক চিনি নাপাওঁ নহয়, সেইবিলাক বেলেগৰ হয়। আমাৰ গুৱাহাটী যিখিনি আমাৰ সেইখিনিক চিনি পাওঁ, মহিমাক চিনি পাওঁ, আমাৰ সিহঁতে গুৱাহাটী নহয়। ৰাধাক আটক কৰিছে, এতিয়া সোধপোছ কৰি আছে। অঁ, এতিয়া সোধপোছ কৰি আছে, তাইক আনিছে বুলি শুনা পাইছে। কিভাৱে আপোনালোকে কি হ'ব পাৰে, মানে কোনে হত্যা কৰিব পাৰে? এতিয়া আমি কেনেকে কম, সেইটো পুলিচে ক'ব কোনে কৰিছে। এতিয়া পুলিচে তদন্ত কৰিব, কৰিলে আজিকালি চবপিনি, আজিকালি চবপিনি চি চি টিভি আছে, চাব সেই, তেতিয়া পুলিচে গম পাব। সেইটো এতিয়া আমি ক'ব নোৱাৰো নহয়। অঁ, পাঁচটামান ফুটেজ পোৱা বুলি কৈছে এতিয়া আৰক্ষী প্ৰশাসনে, সেইটো কৈছে। আৰু পাব আগলে পাক জানো, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ জানো, পাই জানো। ন্যায়টো লাগে আৰু, সেইটো কথা, ন্যায়টো লাগে, ন্যায় লাগে। যাৰ মৰিছে সি বুজি পাইছে ন, সেইকাৰণে আৰু আমি চিনি নাপাওঁ যে আমাৰ লেনদেন নাই। মই আছামত থাকোঁ, অফিচত থাকোঁ, আমাৰ কোনো লেনদেন আমি চিনি নাপাওঁ, দেখাও নাপাওঁ। আৰু এইটো ল'ৰা মানুহ, হিজা নহয় নহয়, এটা মতা মানুহ হয় ন, আমাৰ কোনো লেনদেন নাই মতা। আমি কিনাৰা কমতি বেলেগ, কিনাৰে দেখাত ৰূপটোৱে বেলেগ। এতিয়া যোনটো মাৰিছে এতিয়া মতা মানুহ হয়, সেইটো আমাৰ কোনো লেনদেনে নাই, আমি চিনিও নাপাওঁ। সেইটোৱে মানে কথা, যাক যোনটো মাৰিছে, মইতো মৰি গ'ল ন, যাৰ মাক আছে, পুতেক এটা আছে, তাৰ নিয়মটো নিয়াতে পাব লাগে, সেইটো কাৰণে আমি আহিছোঁ। আৰু পুলিচকেইটা আমাক ৰখাই ৰাখিছে, হাৰাশাস্তি কৰি আছে, কোনো আমি বুলি চিনিয়ে নাপাওঁ। মই এইটোৱে ক'ব গৈছোঁ, তেওঁ ভুৱা কিনাৰে হওক, চাই গে হওক, চাই কিনাৰে হওক, তেওঁক এনেকুৱা যিটো কাণ্ড তেওঁৰ লগত ঘটিছে যাতে দুবাৰ আগলৈ নহয়, এইটো বহুত বেয়া কাম কৰিছে, যোনে কৰিছে বহুত বেয়া কাম কৰিছে, এনেকুৱা কাৰোৰ লগত হ'ব নালাগে, দুবাৰ আগলৈ যাতে ভৱিষ্যতে যাতে এনেকুৱা নহয়, সেইটোৰ কাৰণে প্ৰশাসনে কঠোৰ চেষ্টা কৰি, প্ৰশংসা চেষ্টা কৰি দোষীক কৰায়ত্ব কৰিব লাগে। আমি সেইটো মৌচুমী, তেওঁলোকে কৈছে যে যিহেতু এটা হত্যাকাণ্ড সংঘটিত হৈছে, দোষীক প্ৰশাসনে বা আৰক্ষীয়ে বিচাৰি উলিয়াব লাগে, তেওঁলোকৰ সেয়া দাবী বা তেওঁলোকৰ সেয়া মন্তব্য। এগৰাকীয়ে খুব এটা গুৰুত্বপূৰ্ণ কথা এটা উল্লেখ কৰিছে যে বিভিন্ন ঠাইৰ চি চি টিভি ভিজুৱেল আছে আজিকালি, আৰু চি চি টিভি ভিজুৱেল চাই ইতিমধ্যে কিছু ক্লু হয়তো আৰক্ষীয়ে পাইছে। এগৰাকীয়ে কৈছে যে পাঁচটামান ভিজুৱেল পাইছে আৰক্ষীয়ে হেনো। এতিয়া সেই দিশৰ পৰা আৰক্ষীয়ে কিবা নতুন ক্লু পাইছে নেকি বা কিবা গম পাইছে আপোনাৰ হাতত কিবা খবৰ? চাওক, ইতিমধ্যে শুকুৰবাৰে সেই মাজনিশা 12 বজাৰ পিছত এখন স্কুটিত আহি দুগৰাকী ব্যক্তিয়ে সেই বগা ৰঙৰ বস্তাটো অভিযাত্ৰীৰ প্ৰতিষ্ঠানৰ সমীপৰ সেই নলাটোত পেলাই থৈ গৈছিলে। ইতিমধ্যে সেই ভিজুৱেলছখিনি আৰক্ষীয়ে লাভ কৰিছে, কিন্তু সেই দুগৰাকী ব্যক্তি কোন এতিয়ালৈকে কিন্তু সেই চিনাক্ত কৰিব পৰা নাই, বা সেই স্কুটিখনৰ এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা নাই। আৰু তাৰ লগতে যিহেতু কিছু সময় দিনৰ ভাগত আজি ক্ৰাইম ব্ৰাঞ্চ আৰু আৰক্ষীয়ে সেই স্থান টুকুৰাত য'ত সেই মৃতদেহটো পেলোৱা হৈছিলে তেওঁলোকে সেই স্থানলৈ গৈছে, আনহাতে য'ত আমদাদুলে ভাড়াঘৰ কৰি আছিলে গান্ধী বস্তিৰ তালৈকো গৈ ইতিমধ্যে অনুসন্ধান চলাইছে। গতিকে আমদাদুলৰ সৈতে এগৰাকী যুৱক থকা বুলি ভাড়াঘৰ মালিকৰ পৰা আৰক্ষীয়ে জানিব পাৰিছে। গতিকে এতিয়া সেই যুৱকগৰাকী, তেওঁ যোনেই নহওক, তেওঁ এতিয়া এই তদন্তৰ আওতাত তেওঁ আহিব বা আহিব লাগিবই। হয়তো লগত থকা সেই যুৱকজনেই সেই কাণ্ডটো কৰিছে নেকি, কাৰণ যিহেতু এই সমগ্ৰ ঘটনাৰ হত্যাকাণ্ডৰ পিছত গুৱাহাটীৰ যি কিন্নৰ সমাজ আছে, সেই কিন্নৰ সমাজৰ ওপৰত আৰক্ষীৰ সম্পূৰ্ণ সন্দেহ উপজিছে, আৰু তাৰ বাবে এতিয়া কিন্নৰসকলক আজি বিগত দুদিন ধৰি তেওঁলোকক থানালৈ মতা হৈছে, চানমাৰী থানালৈ, আৰু তেওঁলোকেও আৰক্ষীক সম্পূৰ্ণৰূপে সহযোগ কৰি সকলোফালে সহায় সহযোগ কৰিছে। গতিকে তেওঁলোকেও বিচাৰিছে যাতে দোষী যোন হয় উচিত শাস্তি পাব লাগে, দোষীয়ে উচিত শাস্তি পাব লাগে। এই ধৰণৰ হত্যাকাণ্ড এটা কোনোবাই হত্যা কৰি কাৰোবাক এনেকৈ পেলাই থৈ যাব মৃতদেহ, সেয়া জানো আচলতে আৰক্ষীক সম্পূৰ্ণৰূপে, আৰক্ষীৰ উপস্থিতিক ভেঙুচালি কৰা কথা এটা নহয় জানো। অপৰাধজনিত ঘটনা ইমানেই বাঢ়িছে আচলতে, সেয়া বিশেষকৈ যথেষ্ট চিন্তনীয় এটা বিষয়। আমি বিদায় লৈছোঁ আপোনাৰ পৰা মৌচুমী, ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে। আৰু এই ধৰণে এই গোটেই ঘটনাটো এফালে এয়া আৰক্ষীৰ তদন্ত এফালে চলি আছে, আৰক্ষীয়ে তদন্তত আৰু কিছু হয়তো ক্লু পাইছে, হয়তো কিছু কথা আমাক জনোৱা নাই এতিয়ালৈকে, কিন্তু জোৰদাৰ গতিত আৰক্ষীৰ তদন্ত আগবাঢ়িছে। বগা বস্তা এটা পেলাই থৈ গৈছিল নলাটোত, এতিয়া সেই স্কুটিখনত কোন উঠি আহিছিল
ইয়ার পূর্বে আমি যোরহাটর গড়ালির কিন্তু একটা দৃশ্য দেখিছিল যত গড়ালিত কিছু দশ সেকেন্ডর ভিডিও চাই আরক্ষীয়ে দোষীক করাত্ত করবলে সক্ষম হয়েছিল এটা এই স্কুটিত উঠি অহা কেজন কোন আরক্ষীয়ে বিচারি উলিয়াব পারিবনে সেয়া কিন্তু লাখ টকিয়া একো একোটা প্রশ্ন এটা বিরতির সময় হয়েছে বিরতি লৈছো ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল यादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ मैं आ रहा हूँ मैं असम के सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ मैं कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड মোবাইলৰ ফ্লাশ লাইটৰ পোহৰত ৰোগীৰ চিকিৎসা হয় ঠিকে শুনিছে কোনো পিছপৰা গাঁও বা হাস্পতাল অথবা কোনো ব্যক্তিগত হাস্পতালৰ দৃশ্য নহয় এই যে আজব কাণ্ড পুনৰ দৃশ্য আপোনালোকক দেখুৱাইছো চাগে আজব কাণ্ড সংঘটিত হৈছে উজনি অসমৰ স্বাস্থ্য সেৱাৰ অন্যতম প্ৰাণ কেন্দ্ৰ মূল প্ৰাণ কেন্দ্ৰ বুলি ক'লেও ভুল নহব অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ ঘটনা এয়া সন্ধিয়াতে এম চি এইচৰ জৰুৰীকালীন ৱাৰ্ডত মোবাইলৰ পোহৰত চলিল এনেকৈ ৰোগীৰ চিকিৎসা আচৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা এই দৃশ্যই উদঙাই দিছে ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ উন্নয়নৰ নগ্ন স্বৰূপ এতিয়া কাৰ ভুলৰ বাবে এনেকুৱা অন্ধকাৰত ডুব গৈছে তাকো এখন চিকিৎসা মহাবিদ্যালয় আৰু তাকো অন্ধকাৰত ডুব যোৱা বুলিয়েই নহয় তাত হয়তো পৰিস্থিতি এনেকুৱা হৈছিলগৈ যে ৰোগীৰ চিকিৎসা কৰিবলগীয়া হৈছে আৰু এনেকৈ ৰোগীৰ চিকিৎসা এখন মেডিকেল কলেজত চিকিৎসা মহাবিদ্যালয় এখনত যেতিয়া কৰা হ'ব স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হ'বই যে কাৰ ভুল আৰু কোন দিশে এতিয়া স্বাস্থ্য খণ্ড আৰু সঁচাকৈ আচলতে এই ধৰণৰ দৃশ্য এটা যে মোবাইলৰ ফ্লাশ লাইট জ্বলাই মোবাইলৰ লাইটটো জ্বলাই যেতিয়া চিকিৎসা কৰিবলগীয়া হৈছে সেয়া কেনেকৈ আচলতে এই ঘটনাটো ঘটিবলৈ পালে তাত জেনেৰেটৰৰ বা বেকআপৰ ব্যৱস্থা নাথাকে নেকি বিদ্যুৎ সংযোগ যদি বিচ্ছিন্ন হৈছিলে কিমান টাইমৰ বাবে হৈছিলে স্বাভাৱিকতে এইবোৰ প্ৰশ্ন আহি পৰিছে জেছিম আহমেদ আছে আমাৰ সৈতে সংযুক্ত হৈ আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম অত্যন্ত আচৰিত ঘটনা এটা যে মোবাইলৰ ফ্লাশ লাইট জ্বলাই তাত এতিয়া চিকিৎসা কৰিবলগীয়া হৈছে তাকো সেয়া এলা পেচা কোনো এখন ভিতৰুৱা স্বাস্থ্য কেন্দ্ৰৰ কথা কোৱা নাই য'ত সংযোগ কাৰেণ্ট বিচ্ছিন্ন হৈ আছে সেয়া এ এম চি এইচ এখন হয় গীতাশ্ৰী চাওক এইটো এটা ক'ব লাগিব আধুনিক চিকিৎসা শাস্ত্ৰ আচলতে নজিৰবিহীন ঘটনা বুলিয়েই ক'ব লাগিব এইখন অসম চিকিৎসা মহাবিদ্যালয় মই বৰ্তমান সেই ইমাৰ্জেঞ্চি যিটো ৱাৰ্ডত আজি যি এটা দৃশ্য ভাইৰেল হৈছে যে এই ৱাৰ্ডটোৰ ভিতৰত আগবঢ়াই আছিল কিন্তু কোনো ধৰণৰ বিদ্যুৎ সংযোগ নাছিল মোবাইলৰ ফ্লাশ লাইট জ্বলাই সেই ভিজুৱেল ইতিমধ্যে আহি পৰিছে সকলোৰে আচলতে মোবাইলে মোবাইলে ভাইৰেলো হৈছে আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ দৰে এই ব্যাগুম এখন চিকিৎসালয় উজনিয়ে কেৱল নহয় ই উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ চিকিৎসা প্ৰতিষ্ঠান উজনিৰ পৰা আদি কৰি গোটেই যি ইমানসমূহ সংশ্লিষ্ট যিসমূহ ৰাজ্য আছে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মানুহ ইয়ালৈ আহে চিকিৎসাৰ কাৰণে আৰু ইমাৰ্জেঞ্চি ৱাৰ্ডত অনবৰতে 200-300 পেচেণ্ট আচলতে ইফালৰ পৰা ইফালে পি আৰ পি ডিপুৰত চিকিৎসাৰ বাবে আহে আৰু তেনে সময়ত কিন্তু সন্ধিয়া পৰতেই এইদৰে আচলতে লাইট নুমাই গৈছিলে আৰু নুমাই যোৱাৰ পাছত কিন্তু দেখা গৈছিলে অৱশ্যে চিকিৎসকসকলে নিজৰ মোবাইলৰ টৰ্চ জ্বলাই মোবাইলত যি লাইটৰ ব্যৱস্থা থাকে সেই সূক্ষ্ম পোহৰেৰে আচলতে তেওঁলোকে চিকিৎসা প্ৰদান কৰি আছিলে যাক লৈ আচলতে সেই সময়ৰ আচলতে মূল সময়খিনি জানিব পৰা নাই যদিও অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ আমি যোগাযোগ কৰিছিলো তেওঁলোকে আজি সন্ধিয়ালৈ সেই বিষয়ে অৱগত কৰিম বুলি কৈছে কিন্তু গোটেই প্ৰক্ৰিয়াটো আমি সুধিছিলো যে কেনেধৰণে সংঘটিত হবলৈ পালে ইমান দুৰ্ভাগ্যজনক এটা ঘটনা তেতিয়া তেওঁলোকে কৈছে যে দুটা ফিড আচলতে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় কেম্পাছত এটা বিদ্যুতৰ ফিড আছে তাৰ উপৰি চহৰৰ এটা ফিড সেই দুয়োটা ফিড একে সময়তে পাৱাৰ কাট হৈ গৈছিলে সেইবাবে এই পৰিস্থিতিৰ সৃষ্টি হ'ল কিন্তু তেনেধৰণৰ অজুহাতেই জানো সমাধান হয় তেনেধৰণৰ অজুহাতেই আচলতে ক'ব পাৰিনে যে এনেধৰণে চিকিৎসা চলাব পাৰি এই যে যিটো আচলতে ইমাৰ্জেঞ্চি ৱাৰ্ড আচলতে তাতো জৰুৰীকালীন চিকিৎসা হৈছে কিন্তু অস্ত্ৰোপচাৰ কক্ষবোৰৰ অৱস্থা কি হৈছিলে যদি তেনেধৰণৰ এটা ঘটনা সংঘটিত হৈছিলে আৰু বিভিন্ন বিভাগ আছে তাত বা বিদ্যুতৰ নাটনিৰ বাবে কি অৱস্থা হৈছিলে কথা একেলগে ফিট ডাউন হৈছিলে বুলি তেওঁলোকে এটা যুক্তি দাঙি ধৰিছে হ'ব পাৰে কিবা এটা যদি আমি ধৰি ল'লো যে কিবা এটা বিজুতি ঘটি দুয়োটা ফিডে দুয়োফালৰ ফিডে তাৰ পৰা বিদ্যুতৰ যি সংযোগ সেয়া বিচ্ছিন্ন হৈ পৰিছিল কিবা এটা ডাঙৰ অঘটনৰ বাবে বুলি আমি যদি ধৰিও লওঁ ইমাৰ্জেঞ্চি বেকআপৰ ব্যৱস্থা এখন চিকিৎসা মহাবিদ্যালয়ত নাথাকে নেকি আৰু যদি নাই সেয়া অত্যন্ত দুৰ্ভাগ্যজনক আৰু যদি আছে সেইখিনি সময়তে কিয় কাম কৰা নাছিল তাৰ মেইনটেনেঞ্চৰ কথাৰ পৰা আৰম্ভ কৰি গোটেইখিনি দায়িত্ব কোনে ল'ব আচলতে
নিশ্চয় কব লাগিব এনেধৰণৰ বহু সুৰুঙা আচলতে অসম চিকিৎসা মহাবিদ্যালয়ত আছে যিসমূহ আচলতে ঢাকি থোৱা হয় বিভিন্ন সময়ত এনেধৰণে বাহিৰলৈ ওলাই পৰে আচলতে কথাবোৰ স্পষ্ট হৈ পৰে কিন্তু এক আন আন সুৰুঙাসমূহৰ বাদেই দিছোঁ কিন্তু জৰুৰীকালীন সেৱা বিভাগ মই যদি বিভাগটো দেখাওঁ ইয়াৰ জৰুৰীকালীন এতিয়াও বিভিন্ন এম্বুলেঞ্চ আছে বিভিন্ন ৰোগী আচলতে ইয়ালৈ আহি আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ আচলতে ৰোগী ইয়ালৈ আহে এইবোৰ ইমাৰ্জেঞ্চি ৱাৰ্ডৰ আচলতে এইবোৰ দৃশ্য মই যিবোৰ দেখুৱাইছোঁ এনেধৰণে সন্মুখীন হব লগা হৈছিলে ৰোগী তাত কেইবাজনো ৰোগী আছিলে আমি ইতিমধ্যে ভিজুৱেলটো দেখিছো আৰু একে সময়তে কিন্তু তাত যিসমূহ নাৰ্ছ আছিলে বা চিকিৎসক আছিলে তেওঁলোকে কিন্তু মোবাইলৰ লাইট জ্বলাই টৰ্চৰ লাইট জ্বলাই দুৰ্ভাগ্যজনক যে মোবাইলৰ টৰ্চৰ পোহৰত বা মোবাইলৰ ফ্লেশ লাইট জ্বলাই এনেকৈ তেওঁলোকে চিকিৎসা কৰিবলগীয়া হৈছে তাত যদি আমি ওচৰত যদি কোনোবা লোক আছে তেওঁলোকৰ পৰা যদি প্ৰতিক্ৰিয়া আপুনি ল'ব পাৰে জেছিন চিকিৎসালয় কৰ্তৃপক্ষই তেওঁলোকে আমাক জনাইছিলে যে এই ধৰণৰ আচলতে এই তথ্যসমূহ আচলতে তেওঁলোকে ক'ব নোখোজে কিন্তু তেওঁলোকে সন্ধিয়ালৈ আজি সন্ধিয়ালৈ তেওঁলোকে অৱগত কৰিব আৰু ইয়াত আমি চেষ্টা কৰিছিলোঁ বিভিন্নজনৰ লগত কথা পাতিবলৈ কিন্তু সেইসকল লোকে আচলতে দুদিন পূৰ্বে আচলতে এই দৃশ্য পিছত ভাইৰেল হৈছে সেইবাবে আচলতে এইসকল লোকে ইমানকৈ সেই বিষয়বোৰ নাজানে কিন্তু ৰোগী আহি থাকে গৈ থাকে সেয়াও এটা কাৰণ কিন্তু গীতাশ্ৰীক ক'ব লাগিব ইয়াত আমি বিভিন্নজনৰ কথা পতাৰ চেষ্টা কৰিছিলোঁ আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই যিটো আচলতে উদাহৰণ দাঙিবা যুক্তি দিছে এই কথা কিন্তু সেয়া গ্ৰহণীয় নহয় বহুজনে আচলতে বৰ্তমান গ্ৰহণ কৰিব পৰা নাই আৰু সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই ভিডিঅ' ভাইৰেল হোৱাৰ পাছত গীতাশ্ৰী কিমান দিন আগৰ এই ঘটনা আৰু আজি আজি অৰ্থাৎ সাংবাদিকৰ আগত তেওঁলোকে তেওঁলোকৰ ফালৰ যি ভাষ্য সেয়া দাঙি ধৰিব মই গীতাশ্ৰী আচলতে অসম চিকিৎসা মহাবিদ্যালয়ে এই বিষয়ত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰাই নাছিলে যেতিয়া ভিডিঅ'টো ভাইৰেল হৈ গ'ল বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ইয়াৰ ভাইৰেল হৈছে আমি দেখিবলৈ পাইছোঁ তাৰ পাছতে আচলতে এই গোটেই ঘটনাটো আচলতে পোহৰলৈ আহিছে আৰু এইটো আজি কালি বা পৰহি কোনদিনাৰ ঘটনা সেয়াও স্পষ্ট হোৱা নাই আমি জানিবলৈ পাইছোঁ তথাপিও দুদিন পূৰ্বৰ এই ঘটনা বুলি এই দুদিন পূৰ্বে এই সংঘটিত এই ঘটনাৰ কোনো ধৰণৰ প্ৰতিক্ৰিয়া অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই অৱগত কৰা নাছিল আমি নিজাববীয়াকৈ যোগাযোগ কৰাৰ পাছতে চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই আজি সন্ধিয়ালৈ তেওঁলোকে হয়তো নিজৰ ভাষ্য দাঙি ধৰিব কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক ধন্যবাদ আমি এই যে আপুনি স্ক্ৰীণখন যে কোলা দেখিছে আমি দৰ্শকক পুনৰবাৰ সেই ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিছোঁ স্ক্ৰীণখন কোলা দেখিব কিছু সময়ৰ বাবে আৰু সেয়া কোলা সেয়া অন্ধকাৰ সেয়া চিকিৎসা মহাবিদ্যালয়খনৰ ইমাৰ্জেঞ্চি ৱাৰ্ডৰ সেয়া অন্ধকাৰাচন্ন এটা পৰিৱেশ কিয়নো তাত কাৰেণ্ট নাছিল তাত বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈছিলে তেওঁলোকে জনোৱা মতে কৰ্তৃপক্ষই যে দুয়োটা ফালৰ পৰা অহা ফিডৰ যি একে সময়তে বিদ্যুৎ পৰিবাহী ফিড সেয়া বন্ধ হৈ পৰিছিল তাৰ পৰিপ্ৰেক্ষিতত সেয়া এটা ব্যৱস্থা বা তেনেকুৱা এটা পৰিৱেশ হৈছিলগৈ কিন্তু জানো এয়া যুক্তি দাঙি ধৰিব পাৰি ইমাৰ্জেঞ্চি ৱাৰ্ড এটাত কিমান সময়লৈকে এই ধৰণৰ এটা অৱস্থা আছিল অন্ধকাৰত ডুব গৈ আছিলে সেইবোৰ প্ৰশ্ন হয়তো আজি যিহেতু কৈছে সাংবাদিকক সম্বোধন কৰিব আমি আশা কৰিছোঁ যে তেওঁলোকে কিছু জনাব কথা যে কিমান হৈছিল কিমান সময়ৰ বাবে হৈছিল আৰু কি হৈছিল সেইখিনি সময়ছোৱাত আৰু ভৱিষ্যতে যাতে এয়া নহয় তাৰ বাবে কি ব্যৱস্থা তেওঁলোকে ল'ব সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল